Hi friends, welcome back to Boom Poultry Farming. আজি day 29 morning order series আপোনালোক বনোৱাইখিনি দেখুৱাব খুজিছোঁ এইটো চাব পাৰে আজি 29 দিন হ'ল এই মুৰ্গীটো এইটো পানীটো বৰ্তমান যোৱাকালি ৰাতি দিছিলোঁ মই কুমীয়া গৰম পানী ইচ্ছা লাগেতো অলপ ঠাণ্ডাই হ'ল ইয়াত ইউনিলিভ মেডিচিনটো মিক্স আছে তো আজি এতিয়া একো মই মেডিচিন একো এতিয়া ব্যৱহাৰ নকৰোঁ আজিও নকৰোঁ অহাকালিও নকৰোঁ আৰু পৰহিও নকৰোঁ এই 3 দিনতে মই একো মেডিচিন ইউজ নকৰোঁ চ' মুৰ্গীবিলাকো চেক কৰিবই আহিছোঁ যিহেতু মোৰ আৰু বহুত মুৰ্গী আছে চ' চবফালেও চাব লগা হয় মুৰ্গীবিলাকতো বৰ্তাই ঠিকে আছে একো প্ৰব্লেম নাই বৰ্তমান দানাবিলাকো দানাত আছে আৰামছে দানাবিলাকো আছে আৰু পানীও হৈ যাব বৰ্তমান 12টা এটাৰ লাগি মই তাতে চেঞ্জ কৰি দিম এইটো এইবিলাক চব সোণালী মুৰ্গী হয় অৰিজিনেল চ' গ্ৰ'থবিলাক চব ঠিকে আছে আপোনালোকক 31 এইটো মাহটো 31ত লাগি আছে 31 30টো ভালকৈ চোৱা নাই মই চ' আপোনালোকক এই মই 30 তাৰিখ দিনা আৰু মোৰতো 30 দিন হ'লে এইটো মুৰ্গীটোক মই আপোনালোকক জুখিখিনি দেখুৱাম আৰু ভিডিঅ'টোত চ' আজি একো নিদিওঁ চ' দানাবিলাক চব ঠিকে আছে আৰু পানীটোত মই 1 বজাত কুহুমীয়া গৰম পানী নহয় নৰ্মেল ফিল্টাৰৰ পানীটোৱে দিম ডাইৰেক্ট চ' গৰম নহয় আৰু ৰুমৰ মই এতিয়া খুলিব পাৰিলা হয় কিবাটো পৰ্দাটো মই অলপ বতাহ মাৰি আছে ৰ'দো দি আছে অলপ বতাহও মাৰি আছে তথাপিও মই এই কিবাটো তিৰপালটো নুখোলোঁ পাছত খুলিম আৰু মুঠতে 10টা মানত খুলিম 10টা 11টা বজাত আৰু ইফালে 4টা 3টা ইমান মানত মই আকৌ ঢাকাই দি দিম চ' তথাপিও ৰুমত চব ঠিকে আছে আৰু একো অসুবিধা নাই যিহেতু মোৰ ফ্ল'ৰটো পাকা হ'ল তলত চ' এতিয়া কিবাৰো ইমান ৰখাব দৰকাৰ নাই নিগুনিৰ ইন্দুৰৰ চ' চব ঠিকে আছে বৰ্তমান আৰু আপোনালোকক দেখুৱাম ইফালেও এইফালে চাওক চব ঠিকে আছে চ' থেংক ইউ ভিডিঅ'টো ৰাতিপুৱাটো দিনৰ চিৰিজটো মই ইয়াতে ৰাখিলোঁ চ' আপোনালোকেও এইদৰে ফাৰ্মিং কৰি যাই থাকক চ' 29ৰ ইভিনিঙৰ ভিডিঅ'টো মই আৰু ৰাতি বনাম চ' ৰাতিপুৱাৰ ভিডিঅ'টোৱে মানে থেংক ইউ ফৰ ৱাচিং হেভ এ গ্ৰেট ডে